বন্ধুসকল আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল ডিজি ইনফো পইণ্ট। মই আজি আলোচনা কৰিবলৈ ওলাইছোঁ ফটো অথবা ডকুমেণ্টছৰ কে বি কেনেকৈ কম কৰিব পাৰি, লগতে জে পি জেৰ পৰা পি ডি এফ কেনেকৈ কনভাৰ্ট কৰিব পাৰি, পি ডি এফৰ পৰা জে পি জে কেনেকৈ কনভাৰ্ট কৰিব পাৰি। মই আপোনালোকক ডিটেইলছ দেখুৱাম, আপোনালোকে চাই থাকক ভিডিঅ'টি শেষলৈকে। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। তো তাৰ কাৰণে বন্ধুসকল প্ৰথমতে আপোনালোকে টি অ' চি স্কেনাৰ ডাউনলোড কৰি ল'ব লাগিব। ইয়াৰ কাৰণে আপোনালোকে প্ৰথমতে যাব লাগিব প্লে' ষ্ট'ৰত গৈ টি অ' চি স্কেনাৰ চাৰ্চ কৰিব। টি অ' চি স্কেনাৰ চাৰ্চ কৰিব। চাৰ্চ কৰাৰ পিছত এনেকুৱা ধৰণৰ আইকন এটা দেখা পাব। তো আপোনালোকে এইটোত মই অলৰেডি ডাউনলোড কৰি লৈছোঁ, আপোনালোকে ডাউনলোড কৰি ইনষ্টল কৰি ল'ব। এইটো ডাউনলোড কৰাৰ পিছত আপোনালোকে অন কৰি অন কৰাৰ পিছত এনেকুৱা অপশ্যন দেখা পাব। তো ইয়াতে আপোনালোকে ফটো কৰিব পাৰে, কেপচাৰ কৰি ল'ব পাৰে, নতুবা নিজৰ গেলাৰীৰ পৰা আপোনালোকে ফটো ছিলেক্ট কৰি ল'ব পাৰে। তো প্ৰথমতে ইয়াৰ কে বিটো আপোনালোকে চাই ল'ব পাৰে কিমান আছে। এইটো আগতে ঠিক কৰি লওক। লৈ ইয়াৰ পৰা ইয়াতে যাব, যে ইয়াতে কালাৰ ইয়াতে দেখা পাইছে কালাৰ ফিল্টাৰ, ইয়াতে কালাৰ ফিল্টাৰ আপোনালোকে চেঞ্জ কৰিব পাৰে। অৰিজিনেল কালাৰ ইয়াতে ৰাখিলে অৰিজিনেল কালাৰ অৰিজিনেল, নহ'লে ইয়াতে আপোনালোকে কালাৰবিলাক তেনেকৈ ব্লেক এণ্ড হোৱাইট ৰাখিব খুজিলে ব্লেক এণ্ড হোৱাইট এনেকৈ চেঞ্জ কৰিব পাৰে। বন্ধুসকল এনেকৈ আপোনালোকে যিটো লাগে তেনেকৈ আপোনালোকে ঠিক কৰি ল'ব। ইয়াতে মই অৰিজিনেল কালাৰটো ছিলেক্ট কৰি ল'লোঁ। লৈ ইয়াতে বহুতো অপশ্যন দেখা পাইছে, টেক্সট, হাইলাইট, তো আপোনালোকে এইবিলাক বিভিন্ন হেৰি আছে, তো ফাংচনবিলাক আছে, আপোনালোকে ইচ্ছা অনুযায়ী মডিফাই কৰিব পাৰে। মই যিহেতু আপোনালোকক কেনেকৈ কে বি কমাব পাৰি বা কেনেকৈ কে বি ফটোৰ কে বি বঢ়াব পাৰি সেইটো দেখুৱাম, লগতে জে পি জেৰ পৰা পি ডি এফলৈ কেনেকৈ কনভাৰ্ট কৰিব পাৰি। তো প্ৰথমতে বন্ধুসকল আপোনালোকে এইটো চাই লওক। তো মই এইটো ক্লিক কৰি লৈছোঁ। ইয়াতে দেখা পালে বন্ধুসকল এডিট, আকৌ এডিট কৰিব পাৰে, নতুবা অৰিজিনেল লাষ্ট এডিট, অৰিজিনেল ডকুমেণ্টছ হ'লেও অৰিজিনেল এডিট কৰি ল'লে, নতুবা তেনেকৈ ৰাখিব পাৰে। ইয়াতো বহুত অপশ্যন দেখা পাইছে, ইয়াতে আপোনালোকে মডিফিকেশ্যন কৰিব পাৰে, ৰিনেম কৰিব পাৰে, ফটো নামটো ৰিনেম কৰি ইয়াতে ফটোৰ নামটো লিখিব পাৰে, যিটো ডকুমেণ্টছৰ ফটো হয়, মই ফটো বুলি লিখিছোঁ, অ'কে কৰিলোঁ। তাৰপিছত আপোনালোকে ইয়াতে ছেভ অপশ্যনত গৈ ছেভ কৰি ল'ব পাৰে। ইয়াতে ছেভ কৰিব গৈ আপোনালোকে দেখা পাইছে যে পি ডি এফ, এফালে পি ডি এফ, এফালে জে পি জে। তো বন্ধুসকল জে পি জেত যদি আপোনালোকে ছেভ কৰে, তো আপোনালোকে জে পি জে অপশ্যন ছিলেক্ট কৰিব লাগিব, আৰু যদি পি ডি এফত ছিলেক্ট কৰিব বিচাৰে, তো পি ডি এফত তেনেকৈ পি ডি এফত ছেভ কৰিব পাৰে। মই আপোনালোকক জে পি জেত প্ৰথমতে দেখুৱাই আছোঁ। জে পি জেত কৰিবলৈ প্ৰথমতে আপোনালোকে বেক কৰি ল'ব। লৈ ইয়াতে আপোনালোকে দেখা পাইছে 117 KB ফাইল চাইজটো আছে অৰিজিনেল। তো এইটোত যদি আপোনালোকে কয় বন্ধুসকল এইটোত মই ইয়াতকৈ কম লাগে, ডকুমেণ্টছটো মই ইয়াতকৈ কমাব লাগে, কে বিটো কমাব লাগে, তো আপোনালোকে কম্প্ৰেছ অপশ্যন এটা দেখা পাইছে, এইটোত আপোনালোকে ক্লিক কৰিব। আপোনালোকে ইয়াত দেখা পাইছে টোটেল 117 KB আছে। ইয়াৰ পৰা যিমানে এনেকৈ তল টানিব সিমানে আপোনালোকৰ কে বিটো কমি আহিব, যিমানে টানিব সিমানে কে বিটো কমি আহিব। তো আপোনালোকে যিমান কে বি লাগে সেইটো কে বি হিচাপত আপোনালোকে ইয়াত দেখা পাইছে এতিয়া 58 আছে। তো আপোনালোকৰ কিমান কে বিৰ ভিতৰত লাগে আপোনালোকে নিজ ইচ্ছা অনুযায়ী আপোনালোকে কে বি কমাব পাৰে। ইয়াতে 54লৈকে আহিছে, লাষ্ট কিমানলৈকে আহিছে আপোনালোকে যাওক 36, ইয়াতকৈও কমাব পাৰিব। এইটো ছেভ কৰি ল'ব, কৰি আকৌ এইটো ফটো আপোনালোকে এডিট কৰি কমাব পাৰে। আপোনালোকে যিমান লাগে তো সিমান সেইমতে আপোনালোকে ইয়াতে বঢ়াব পাৰে, কমাব পাৰে। এইখিনি কৰাৰ পিছত বন্ধুসকল আপোনালোকে ছাপোজ 40 আপোনাৰ 50 KB ভিতৰত লাগে, তো আপোনালোকে ইয়াতে 50লৈকে আনিব পাৰে। তো 50 KBলৈকে যেনিবা আনিলোঁ, ইয়াতে আপোনালোকে ছেভ কৰি ল'ব। ইয়াতে ছেভ অপশ্যনত গৈ আপোনালোকে ছেভ কৰিব। এতিয়া আছোঁ ইয়াতে গ'লে যায় আপোনালোকে কোনটো ডকুমেণ্টছত ছেভ কৰিব। ইয়াতে ইণ্টাৰনেল ষ্ট্ৰং মাই ডকুমেণ্টছ, আপোনালোকে য'ত ছেভ কৰিব বিচাৰে তাতে ছেভ কৰিব পাৰে। তো ইয়াতে আপোনালোকে চাইছে মাই ডকুমেণ্টত এতিয়া ছাকচেছফুলি ছেভ হৈছে। তো এইটো এতিয়া মই মাই ডকুমেণ্টত গৈ কিনে মই এইটো ফটো গৈ কিনে মই ফাইলটো ওলাম, কিমান কে বিৰ ভিতৰত মই ছেভ কৰিলোঁ। ইয়াতে মাই ডকুমেণ্ট এইটো মাই ডকুমেণ্টত গৈ কিনে ইয়াতে কে বিটো কিমানৰ ভিতৰত আছিলে বন্ধুসকল 48 KBলৈকে আহি গৈছে। তো এনেকৈ আপোনালোকে বন্ধুসকল ফটোৰ কে বি আপোনালোকে কমাব পাৰে। আৰু যদি কয় এইটো ফটো মোৰ কে পি ডি এফ মোডত লাগে, তো আপোনালোকে ছেভ কৰিব পি ডি এফত, ইয়াতে পি ডি এফ অপশ্যনত যাব,
যাই ইয়াতে সেভ করব ইন্টারনেট ডকুমেন্টত সেভ করে ললো। এতে চাইছে সেভ সাকসেসফুলি। তো মাই ডকুমেন্টত চাই লম এটা আকো। তো মাই ডকুমেন্টর টিওসিত আপনাদের দেখা পাব পিডিএফ ফটো বলে এইটো ফটো যেহেতু সেভ করা হয়েছিল পিডিএফ বলে। তো আপনারা দেখিছে ওপেন হয়ে আছে এইটো আপনাদের দেখা পাইছে। তো এইটো সেভ হয়েছিল। তো পিডিএফ মোডত তেনেকে আপনাদের সেভ করে লব পারে। এইটো ফটো যেহেতু রিনেম করে লৈছিলোঁ তো দেখা পাইছে ইয়াতে এইটো আপনাদের তেনেকে পিডিএফ করে লব পারে। তো বন্ধুসকল এনেকে ডকুমেন্টস বিলাক আপনাদের ডকুমেন্টস কেবিলাক কমাব পারে। আর লগতে বহুতে জেপিজে মোডৰ পৰা আপনাদের পিডিএফ মোডত কনভার্ট করব পারে। তো বন্ধুসকল মই আপনাদের ডেসক্রিপশন বক্সত ইয়ার লিঙ্কটো দি দিম। আপনাদের তাত গিয়েও আপনাদের এই ডকুমেন্টস স্ক্রিনারটো ডাউনলোড করে লোক পারে। তো বন্ধুসকল আপনাদের ভিডিওটি চাই থাকার বাবে সকলকে ধন্যবাদ। এনে ধরনের আরো নতুন নতুন ভিডিওর আপডেট পাবলে বন্ধুসকল চ্যানেলটো সাবস্ক্রাইব করে লব। আর ভাল লাগিলে লাইক কমেন্ট শেয়ার করবলে নাপাহরিব। ধন্যবাদ।